হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। কি খবর বাৰু আপোনালোকৰ? আজি আকৌ আহিলোঁ এটা নতুন ভিডিঅ'লৈ। আচলতে এটা নতুন শিতান লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, ডেইলি ব্লগ দিম নিদিমকৈ মই ভাবি আছিলোঁ এইকেইদিন। চ' আজি ষ্টাৰ্ট কৰিলোঁ। চ' আহক ব্লগটো আৰম্ভ কৰোঁ ফাৰ্ষ্ট। হেই গাইজ, এতিয়া বাজিছে 9টা আৰু মই চাহ খাই আছোঁ। অলপ পিছত ক'ৰবাত যাম, আপোনালোকক দেখাই আছোঁ বাৰু, আকৌ লগ হৈ আছোঁ। আকৌ বস্তু এটা দেখাই আছোঁ। এইটো আমাৰ ঘৰৰ মেকুৰী। হাই কৈ দিয়া। বাহিৰৰ দৃশ্যটো আপোনালোকক দেখাইছোঁ অলপ। এইজনী আমাৰ গৰু, এইটো পোৱালিটো লুকাই আছে। পোৱালি ৰঘু, চাওকচোন ডাৱৰখিনি ইমান ধুনীয়া হৈ আছে দেখা। ভাবিলোঁ আপোনালোককো অকণ দেখাওঁ সুন্দৰ পৰিৱেশ। এতিয়া গাটো ধুই লওঁগৈ, আকৌ লগ হৈ আছোঁ। হেল্ল', গা ধুই আহিলোঁ এতিয়া আৰু ৰেডিও হ'লোঁ। চ' এতিয়া এজেগাত যাম, গৈ আছোঁ ক'ত যাম। চ' ব'লক, এতিয়া ঘৰৰ পৰা ওলাইছোঁ। আজি ৰ'দটো বহুত দিছে। সিয়া দেখিছে ৰাস্তা ভাল কৰি আছে। এতিয়া মই গৈ আছোঁ আমাৰ পুৰণা ঘৰৰ ফালে। আগতে আমাৰ ঘৰ ইয়াত নাছিলে, বাইপাছত গ'ল, মেইন ৰোডৰ কাষতে আছিলে। চ' এতিয়া তাত বৰ্তা আৰু খুৰাহঁতৰ ঘৰ, সেইটো চুবুৰীত। ত' তালৈ যাওঁ। 4 বছৰমানেই হ'ল আমি ইয়াত অহা, প্ৰায় 10 মিনিটৰ বাট তালৈ। সেয়া পালোহি, একদম গৰমত অৱস্থা নাইকিয়া হৈ গৈছে। এতিয়া আহিলোঁ খুৰীহঁতৰ ঘৰলৈ। অকণমান নেখাওঁ, তাই ড্ৰয়িং কৰি আছে। দেখাইছোঁ এটা আঁকিছে, বা ধুনীয়া লাগিছে দেই। চাহ এটা খালোঁ, এতিয়া খুৰীয়ে কি কৰি আছে চাই আহোঁ। চিনি পাইছেনে ৰঙালাও আগ? আজি এইটো বনাম। চ' দিবলৈ আহিলোঁ ৰঙালাও মাছ। এতিয়া ঘৰ গৈ আছোঁ। পৰিৱেশটো বহুত ঠাণ্ডা হয় আৰু মোৰ ঠাণ্ডা পৰিৱেশ বহুত ভাল লাগে। আপোনালোকৰ ভাল লাগেনে বাৰু? ঘৰ আহি পাইছোঁহি, 12টাই বাজিল। ঘৰ আহি পালোঁহি, চেঞ্জো কৰিলোঁ, এতিয়া দুপৰীয়া আহাৰ বনাম। চ' আহক কি কি বনাওঁ চাওঁ, আপোনালোককো দেখুৱাওঁ। আহক, এতিয়া বনাম ৰঙালাও আগৰ চৰচৰী আৰু গাছ টেঙা আৰু মাছৰ সৈতে এটা ভাজা। চ' আহক কেনেকৈ বনালোঁ দেখুৱাওঁ। এইটো চাওক আমাৰ ঘৰৰ মুৰ্গী। ই আমাৰ লগতে থাকে বেছিভাগ, সৰুৰ পৰাই আছে। হাঁহৰ লগতে ডিম 4টা দিছিলে মায়ে, আৰু এটাহে বাচিলেগৈ সি। মই বহি থাকোঁতেই সি আহিলে, ভাবিলোঁ আপোনালোককো অকণমান দেখাওঁ। এতিয়া বনাম দুপৰীয়াৰ আহাৰ। এয়া ৰঙালাও আগখিনি মই আঁহবিলাক গুচাই দিছোঁ, এনেকৈ টুকুৰা কৰি ল'ম। আৰু সৰু সৰু পাতবিলাক ভালকৈ চাই লৈ এনেকৈ কাটি যাম। বুঢ়া পাতটো নিদিওঁ, কোমলীয়া পাত চাই দিম। এইখিনি ভালদৰে গুচাই ল'ম, আঁহখিনি যাতে নাথাকে। আপোনালোকে ৰঙালাও আগ নিশ্চয় খাইছে, প্লিজ কমেণ্ট বক্সত জনাবচোন হাঁহ এনেকৈ বনাই খাইছেনে। আপোনালোকৰ কমেণ্টবোৰ পালে মোৰো ভাল লাগে,
উৎসাহ বাঢ়ে। সো প্লিজ কিবা যদি ভিডিঅ'ত ভুলো হয় তেতিয়া আপোনালোকে নিজৰ ভুলেই শুধৰাই দিব, কমেণ্ট কৰিব। পাতটো এনেকৈ কাটি কাটি দিম। এইখিনি কাটি হৈ গ'ল, মই ইয়াত কঁঠাল গুটিও দিছোঁ, আলুও দিছোঁ। এইটো ৰেচিপি বনাবলৈ আমাক পিঁয়াজ লাগিব, আদা নহৰু পেষ্ট, জলকীয়া, শুকান জলকীয়া আৰু জিৰা আৰু বগা সৰিয়হ পিচি লৈছোঁ। কেৰাহী গৰম হৈছে, তেল দিম এতিয়া। তেল গৰম হৈছে, এতিয়া পিঁয়াজখিনি দিম। এইখিনি ভালদৰে ভাজি ল'ম। যেতিয়ালৈকে পিঁয়াজটো লেৰেলি নাযায় ভালদৰে ভাজি ল'ম। পিঁয়াজটো ভাজোঁতে বহুত টাইম লাগে, কেতিয়াবা খঙে উঠি যায়। হ এইখিনি গোল্ডেন কালাৰ হৈছে আৰু। এতিয়া আমি সেই পাতখিনি, ৰঙালাও আগখিনি দি দিম পাচলিখিনি। ভালদৰে লৰাই ভাজি থাকিম। ইয়াত এতিয়া অলপমান সোৱাদ অনুসৰি নিমখ দিম, হালধি দিম। এইখিনি ভালদৰে মিক্স কৰি দিম। ভালদৰে লৰাই বগৰাই এইখিনি এতিয়া ভাজিম অকণমান টাইম। ঢাকনখন মাৰি দিম 5-10 মিনিটমান পিছত। এই পানী ওলাব লৈছে দেখিছে, সেই পানীটো কমপ্লিট শুকাই যাব লাগিব, তেতিয়ালৈকে ভাজিব লাগিব। এনেকৈ ঢাকি ঢাকি পানীটো শুকুৱাই ল'ব। মন কৰিছেনে, মই ইয়াত অকল পিঁয়াজটো দি পেলাইহে ভাজিছিলোঁ, বাকী মছলাখিনি দিয়া হোৱা নাই। সেইখিনি এটা বেলেগ ধৰণে কৰিম, আহক কৰি লওঁ। এনেকৈ এটা বাতিত গোটেই মছলাখিনি দিব, আদা নহৰু পেষ্ট, জলকীয়া আৰু জিৰাখিনি। তাৰপিছত 1 কাপ গৰম পানী ল'ব, লৈ এনেকৈ ঢালি দিব আৰু ঘুটি ল'ব। ভাজিটো চেক কৰোঁ, এয়া পানী নাইকিয়া হৈছেগৈ আৰু। আৰু অলপ টাইম ভাজিম, 10 মিনিটমান। এইখিনি হৈ গৈছে এতিয়া। ইয়াত এই মিশ্ৰণটো ঢালি দিম। এতিয়া ভালদৰে লৰাই থাকিম। ভালদৰে লৰাই এইখিনি ঢাকি দিম। 5 মিনিট পিছত এয়া দেখিছে হ'ব, সিজিছে আৰু। এনেকৈ অলপ টাইম ভাজি থাকিব লাগিব। আকৌ পানীটো শুকাই যোৱালৈকে। এয়া পানী শুকাইছে আৰু দেখিছে। এনেকৈ সৰিয়হৰ লগত ৰঙালাওক মই বহুত ভাল পাওঁ খাই। আপোনালোকে কেনেকৈ পায় জনাবচোন। এইখিনিত এতিয়া অকণমান পানী দিম এবাটি, যাতে এটা কাৰী নিচিনা হৈ যায়। এইখিনি এতিয়া অকণমান টাইম উতলাম। এনেকৈ অলপমান আলুবোৰ ভাঙি ভাঙি দিব, অলপ সোৱাদটো তেতিয়া ভাল হয়। ৰঙালাও আগৰ লগত সৰিয়হ চৰচৰি এয়া ৰেডি হৈ গৈছে। এতিয়া নমাই দিম। এতিয়া চাং মই বাতিত উলিয়াই দিছোঁ।
মাছখিনি নিমখ হালধি সানিয়ে ভাজি ল'ম। এইটো ৰেচিপিত আমাক গাজটেঙা খৰিচা লাগিব। গাজটেঙাখিনি চেপি লৈ ৰ'দত শুকুৱাই ল'ব লাগিব। মানে মাছখিনি আধা ভজা কৰিলেও হ'ব। এইখিনি ভজা হৈ গ'ল। আমাক ইয়াৰ কাৰণে পিঁয়াজ লাগিব, আৰু এয়া খৰিচা গাজটেঙাৰ, আৰু এয়া মাছখিনি। প্ৰথমে আমি এতিয়া তেল দিম। তেল গৰম হোৱাৰ পিছত আমি পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অলপমান ভাজি ল'ম। এইখিনি ভজা হৈ গৈছে। ইয়াত এতিয়া আমি খৰিচাখিনি দি দিম গাজটেঙাৰ। এইখিনি 2-3 মিনিটমান ভাজিম। অলপ সোৱাদ অনুসৰি নিমখ দি দিম, হালধি আৰু 1 চামুচমান জলকীয়া গুড়ি। এইটো অপশ্যনেল, আপোনালোকে যদি জ্বলাটো বিচাৰে তেতিয়াহ'লে দিব ল'ব পাৰে। ভাজি থাকিব। তাৰপিছত মাছকেইটা দি দিব। এইখিনি 1 মিনিটমান ভাজিব। এয়া হৈ গৈছে। আৰু এতিয়া মই প্লেটত উলিয়াই দেখাই দিছোঁ। এইটো খাই মই বহুত ভাল পাওঁ, বহুত ভাল লাগে। আপোনালোকে ট্ৰাই কৰি চাব। গৰমত অৱস্থা নাইকিয়া হৈ গৈছে, বনাই হ'ল এতিয়া ভাত। এতিয়া খাই ল'মগৈ, আকৌ লগ পাই আছোঁ। হে গাইজ, ৱেলকাম বেক। দুপৰীয়া আহাৰ খালোঁ, তাৰপিছত অলপ শুই দিলোঁ। এতিয়া বাজিছে আবেলি 6টা। জাৰখন ভালেই লাগিল খাই। বাৰু মোৰ নিজৰ মুখেৰে নকওঁ, ব'লক দেউতাক সুধোঁগৈ কেনেকুৱা পালে খাই। আজি খাই কেনেকুৱা লাগিল? কেনেকুৱা লাগিল? একদম ফুলি গৈছো, একদম ফুলি গৈছো। ভিডিঅ'টো চাই কেনেকুৱা লাগে নিশ্চয় কমেণ্ট বক্সত জনাব। আৰু যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে প্লিজ সাবস্ক্রাইব কৰি দিব। আকৌ লগ হ'ম এটা নতুন ভিডিঅ' লৈ।